তাৰ অধ্যায় ওঠৰৰ শ্লোক নম্বৰ বাষষ্ঠিত ভগৱানে স্বয়ং কৈ আছে যে অৰ্জুন সেই পৰমেশ্বৰৰ স্বৰ্ণলৈ যোৱা যাৰ কৃপাত পৰম শান্তি আৰু শাশ্বত স্থান অৰ্থাৎ শতলোক প্ৰাপ্ত হ'ব সেই পৰমেশ্বৰ কোন হয় ক'ত আছে কেনেকুৱা জানিবৰ কাৰণে নিশ্চয় শুনক জগতগুৰু তত্বদৰ্শীসন্ত ৰামপাল দেৱ মহাৰাজৰ অমৃত বচন সৰ্বপৱিত্ৰ ধৰ্ম পবিত্ৰ শাস্ত্ৰৰ আধাৰত অন্যথাটো এনেকুৱা যেন মায়াৰ লোভো থাকিব আৰু ভক্তি কৰাৰ চেষ্টা মানুহে কৰিবই নোৱাৰে বাৰু যদিও কৰে তেন্তে সেয়া ভক্তি তেওঁলোকৰ নহ'বই গতিকে পৰমাত্মাৰ জ্ঞানেৰে আৰু এই ভক্তিৰে অন্তঃকৰণত শান্তি উৎপন্ন হ'ব আৰু এই মায়াৰ যি প্ৰতিযোগিতাত আমি এজনে এজনক স্পৰ্ধা কৰি আছো সেয়া কমি যাব গতিকে এতিয়া যিয়ে জ্ঞান ব্ৰহ্মা আৰু বিষ্ণুদেৱে এই প্ৰকাৰে শংকৰৰ ৰূপত যিসকলে সাধকক দৰ্শন দিলে সেই সাধকসকলে ক'বলৈ ধৰিলে যে এ শংকৰ ভগৱান শিৱদেৱে সৰ্বেশ্বৰ হয় মহেশ্বৰ হয় মহাদেৱ হয় সকলো দেৱৰ দেৱ হয় আৰু এওঁ সকলোৰে মানি আমি সমাধি দশা দৰ্শন পাইছোঁ এই কথাতেই শিৱদেৱেও নিজকে নিজে ভগৱান মানিব ধৰিলে এতিয়া এই কালি কি কৈছে যে তোমালোকৰ এই ভ্ৰম নিবাৰণ কৰিবলৈকে মই আহিছো তুমি ঈশ্বৰ নোহোৱা তুমি মালিক নোহোৱা এতিয়া আপোনালোকে পঢ়িলে আগলৈ কি কৈছে এই যি শিৱ পুৰাণত কৈ আছে শিৱ পুৰাণক যি এই বাণী কৈ আছে তেওঁ কোন হয় এয়া চাওক এয়া সেই শিৱ পুৰাণ পৃষ্ঠা উত্তৰ ইয়ালৈকেতো আমি পঢ়িলো এতিয়া আমি আগলৈ চাওঁ পৃষ্ঠা ওঠৰত বৃদ্ধেশ্বৰ সংহিতা অধ্যায় দহ ন আমি পঢ়িলোঁ নটো ইয়াত সমাপ্ত হৈ গ'ল এতিয়া দশমত কি কৈছে এই কালে এই ব্ৰহ্মই কি কৈছে এই ব্ৰহ্মই কাল কোৱা ব্ৰহ্ম কোৱা সেই পুত্ৰ ব্ৰহ্মা আৰু বিষ্ণুক কৈ আছে সেই পুত্ৰ অৰ্থাৎ তেওঁলোকৰ পিতা হয় এই কাল ইয়াত শিৱ ৰূপত থিয় হৈছে শিৱ ৰূপত এক কৃত্য সেই পুত্ৰসকল এক কৃত্য তোমালকে তপেরে প্রাপ্ত বিষ্ণু কনবুদেবর স্থিতির বিভাগ আছে আর ব্রহ্মাদেব সৃষ্টির উৎপত্তির যে বিভাগ আছে কৈছে যে এই কৃত্য তোমালোকে তপেরে প্রাপ্ত করিসা এই পুত্র সকল এই কৃত্য তোমালোকে তপেরে প্রাপ্ত করেছা উৎপত্তি আর পালং বলে কয় সেয়ে মই প্ৰসন্ন হৈ তোমালোকক দিছোঁ এই প্ৰকাৰে আন দুই কৃত্য ইয়াত চাব আন দুই কৃত্য ৰুদ্ৰ আৰু মহেশক প্ৰদান কৰিছে ইয়াৰ পৰা সিদ্ধ যে ব্ৰহ্মা বিষ্ণু ৰুদ্ৰ আৰু মহেশতকৈ ভিন্ন যিয়ে শিৱ পুৰাণৰ জ্ঞান কৈ আছে আমাৰ এইখিনি যথেষ্ট আছিল এতিয়া এই গীতাৰ জ্ঞানো এওঁহি দি আছে ব্ৰহ্মা বিষ্ণু মহেশ্বৰৰ পিতৃয়ে ইয়াত চাব এতিয়া ইয়াৰ পৰা চাম হে সৈম্য এয়া পৃষ্ঠানম্বৰ ঊনৈছত ওঠৰ আপোনালোকে পঢ়িলে অলপতে পৃষ্ঠানম্বৰ ওঠৰ পঢ়িছিলে আপোনালোকে এয়া চাওক এয়া ওঠৰ এতিয়া আমি এয়া ঊনৈছ পৃষ্ঠা পঢ়িম হে শূন্য মোৰ জ্ঞানৰ পৰা বিমুখ হোৱাৰ বাবে তোমাৰ অজ্ঞানতা আহি গ'ল মোৰ জ্ঞান হোৱা হাতেন এনেকুৱা নহ'ল হয় জ্ঞান আৰু ৰূপ মহেশ্বৰ তুল্য হৈ যায় এই কাৰণতেই সেই জ্ঞানীৰ সিদ্ধিৰ নিমিত্তে ওমকাৰ নামৰ মন্ত্ৰ জপ কৰা অংকাৰ অৰ্থাৎ অম এয়াই অভিমান দূৰ কৰিব এতিয়া ধ্যানে চাব গতিকে এই মন্ত্ৰই গতিকে এই মন্ত্ৰই উপদেশ দিয়ে এই অহংকাৰ মোৰ মুখেৰে উৎপন্ন হোৱাত মোৰ ৰূপৰে এই বোধক আৰু মহামংগল কৰিব এই ওম মন্ত্ৰই এয়া বাচক হৈ মই বাস্য হওঁ এই মন্ত্ৰ মোৰ আত্মা হয় এই অংকাৰ ইয়াৰ স্মৰণেৰে মোৰ স্মৰণ হয় অমৰ জপেৰে কালৰ ব্ৰহ্মাৰ স্মৰণ হয় উত্তৰৰ ফালে মুখৰ পৰা আকাৰ আৰু পশ্চিমৰ মুখৰ পৰা উকাৰ দক্ষিণৰ মুখৰ পৰা মকাৰ পূবৰ মুখৰ পৰা বিন্দু আৰু মধ্যমুখৰ পৰা নাদ উৎপন্ন হৈছে এই প্ৰকাৰে পাঁচ প্ৰকাৰে নিৰ্গত হৈ এই সকলো হৈ এই সকলো এক হৈ এনে এটা আখৰ হৈ যায় পুণ্যত্মাসকল গীতাত শ্ৰীমদ ভাগৱত গীতাত অধ্যায় আঠ শ্লোক তেৰ गीता ज्ञान दाता कोई सा है ओ इति एक अक्षर ब्रह्म विवरण माम अनुसमरण ये प्रयाति तो दम दे याति परमाम गतिम गीता ज्ञानो है वही दिए से काले ब्रह्मा विष्णु महेश्वर पिता है या तो कोई सजे हकलो एक ही भूत है एक है कौन दो ओ ও নম শিৱাই কতো ওম নম শিৱাই ভুল কৰি ৰাখিছে দেখোম আপোনালোকক কেৱল হিন্দীত অনুবাদ কৰা এখনত সেইবাবে সংস্কৃতত আছে এই কি ভূতে পুনৰ ওম ওম ইতিৰ ভাৱত আহ কতো ওম নম চিৱাই দেখা নাপায় নিজে চাই লওক কটোৱে ওম নম চিৱাই নাহে এই সকলো আগলে দেখুৱাম আপোনালোককে ফোন কৰি ৰাখিছে তেওঁলোকে ইয়াত কি লিখা আছে যে এই প্ৰকাৰে পাঁচ প্ৰকাৰে নিৰ্গত হৈয়া এটা আখৰ হৈ এই সকলো এক হৈ ওম এনেকুৱা এটা আখৰ হৈ যায় এই সকলো নাম ৰূপাত্ম বেদ ভূত দুয়ো কুল অৰ্থাৎ স্ত্ৰী পুৰুষ ভেদেৰে ভৌতিক শৰীৰ বৰ্গ দুটা ভেদৰ হয় তেওঁলোক সেই মন্ত্ৰৰেই জ্ঞাপন আৰু শিৱ শক্তিৰ বোধ এই ওমকাৰেৰে সমগ্ৰ জগতৰ বোধ প্ৰণৱ উৎপন্ন হৈছে ঔং নাম প্ৰণৱো অমকে কয় আকাৰ আদি ক্ৰমৰ পৰা অৰ্থাৎ আকাৰৰ পৰা নকাৰোৰ পৰা উকাৰৰ পৰা মকাৰৰ পৰা মকাৰৰ পৰা শ্ৰী বিন্দু অথবা নাটবিন্দুৰ পৰা এয়া প্ৰকট হৈছে আগলি চাব আৰু এই পঞ্চাশখনৰে পাঁচ ভেদেৰে মাত্ৰাৰ অকাৰৰ পৰা লকাৰ পৰ্যন্ত হৈছে ইয়াৰ পৰা শিৰ মন্ত্ৰ আৰু চাৰিমুখেৰে ত্ৰিপদা গায়ত্ৰী তাৰ পৰা সকলো ভেদ উৎপন্ন হৈছে তাৰ পৰা কৌতি মন্ত্ৰ উৎপন্ন হৈছে ঔমৰ পৰা আৰু সেই মন্ত্ৰৰ পৰা তাৰ কথা অনুসৰি সিদ্ধি হয় এয়া চোৱা ইয়াৰ পৰা সিদ্ধি হয় কিন্তু পঞ্চাক্ষৰ মন্ত্ৰৰে সমূহ সিদ্ধি হয় এতিয়া ইয়াত কি কৈছে গায়ত্ৰী মন্ত্ৰৰেতো কেৱল কথানুসাৰ সিদ্ধি হয় কথা অনুসাৰে কিন্তু পঞ্চাক্ষৰ মন্ত্ৰ এই ঔমেৰে সকলো সিদ্ধি হয় এই শ্ৰেষ্ঠ মূল মন্ত্ৰৰে সমূহ সিদ্ধি ভোগ আৰু মুক্তিৰ সিদ্ধি হয় কলা সহিত সকলো ৰাজমন্ত্ৰ সাক্ষাৎ ভোগ দিওঁতা হয় এয়া মুক্তিৰ মন্ত্ৰ নহয় নন্দিকেশ্বৰে ক'লে তেতিয়া সেই দুয়োজনেৰে গুৰু শিৱদেৱে তেওঁলোক দুয়োজনেৰে শিৰত বস্ত্ৰ ৰাখি নিজৰ কৰকল ধাৰণ কৰি পাৰ্বতী সভিতে উত্তৰ দিশৰ ফালে মুখ কল্পনা কৰি তেওঁলোক দুয়োকে মন্ত্ৰ দিছিল তেওঁলোকক মন্ত্ৰ দিছিল নাম দিছিল যন্ত্ৰ তন্ত্ৰ আৰু যুক্তি পূৰ্বক তিনিবাৰ সেই মন্ত্ৰক উচ্চাৰণ কৰোৱাই মন্ত্ৰ প্ৰদান কৰিছিল তেতিয়া তেওঁলোক দুয়ো দক্ষিণত তেওঁলোকক নিজৰ আত্মা নিবেদন কৰোৱালে এতিয়া কোৱাৰ অৰ্থ এইটো যে পুণ্যত্মাসকল এই প্ৰকৰণৰ পৰা এটাটো সিদ্ধ হল যে ব্ৰহ্মা বিষ্ণু আৰু শিৱদেৱ এওঁলোক কমপ্লিট গদ নহয় আৰু এই কাল কোন হয় এওঁ ব্ৰহ্মা বিষ্ণু মহেশ্বৰ পৰা পৃথক এওঁলোকতকৈ ভিন্ন এওঁলোকৰ পিতা এওঁলোকৰ জনক স্থূল শৰীৰ এওঁৰ পৰাই এওঁলোকে প্ৰাপ্ত কৰিছে দুৰ্গা এওঁলোকৰ মাতৃ যি শিৱদেৱৰ ৰূপত প্ৰকট হোৱা কালৰ লগত পাৰ্বতী ৰূপত কোন আছিলে যি গুচি গ'ল তাত থিয় হৈ আছিল আৰু এওঁলোক দুজন গুচি গ'ল এওঁ দুৰ্গা আছিল এজনে পাৰ্বতী ৰূপ ধাৰণ কৰি আৰু আনজনে শিৱ ৰূপ ধাৰণ কৰি আঁতৰি যায় কেতিয়াবা আকৌ ব্ৰহ্মাৰ ৰূপ ধাৰণ কৰে কালে আৰু দুৰ্গাই সাৱিত্ৰী ৰূপত পত্নী হিচাপে তেওঁৰ লগত থাকে আৰু কেতিয়াবা এওঁ বিষ্ণু ৰূপ ধাৰণ কৰে আৰু দুৰ্গাই লক্ষ্মী ৰূপ ধাৰণ কৰি এওঁ লগতেই থাকে গতিকে এনেকৈ এওঁলোকে সকলোকে আভৱ হৈ আছে সত্যতাৰ পৰা দূৰত ৰাখিছে নিজৰ বাস্তৱিকতাৰ কথাও এওঁলোকক নকয় এওঁলোকক মাথো কৈছে যে ঔং নাম হয় আৰু ঔং মোৰ মন্ত্ৰ ইয়াক জপ কৰিলে ইয়াৰ সকলো সিদ্ধি ভোগ তোমালোকে প্ৰাপ্ত কৰিবা এওঁলোকে তাতে বিভ্ৰান্ত কৰিব আৰম্ভ কৰিলে এতিয়া অলপ খেলি মেলি দেখুৱাওঁ এই কলি যুগৰ অনুবাদকসকলে কি ধৰণে খেলি মেলি কৰিছে শিৱপুৰাণ এতিয়া দেখুৱাম শ্ৰী শিৱপুৰাণ যি কেৱল হিন্দী ইয়াতো আপোনালোকক দেখুৱাইছো ইয়াততো সংস্কৃত লগতে আছে সংস্কৃত আমাক এইটো ক্লিয়াৰ কৰি দিছে যে ইয়াত ওম নাম শিৱাই বুলি কোনো মন্ত্ৰ নাই কেৱল ওম মন্ত্ৰ হে পূজাৰ বাবে ব্যৱস্থা কৰিছে এয়া চাব গীতা প্ৰেছ গৌৰখপুৰৰ পৰা প্ৰকাশিত এয়া চাওক শিৱপুৰাণ গীতা প্ৰেছ গৌৰখপুৰৰ পৰা প্ৰকাশিত ইয়াৰ সম্পাদক কোন সম্পাদক হনুমান প্ৰসাদ পৌদাৰ আৰু এয়া গীতা প্ৰেছ প্ৰকাশক হ'ল গীতা প্ৰেছ গৌৰখপুৰ প্ৰকাশক এবাৰ গীতা প্ৰেছ গৌৰখপুৰ গোবিন্দ ভৱন কাৰ্যালয় কলিকতাৰ সংস্থান এওঁলোকৰ ফোন আৰু ফেক্স নম্বৰ এওঁলোকৰ ইমেইল ইয়াত আপোনালোকে চাব চৌবিছ পঁচিছ পৃষ্ঠাত সেই প্ৰকৰণেই আছে ব্ৰহ্মা আৰু বিষ্ণুৰ পৰস্পৰৰ কাজিয়া লাগিল তেওঁলোকৰ মাজত এয়া হ'ল বিদ্বেষ সংহিতা তেওঁলোকে কেৱল ইয়াৰ অনুবাদহেই কৰিছে সংস্কৃতত লিখা নাই এই চৌব্বিছ পৃষ্ঠাত এই দুয়োৰে মাজত ব্ৰহ্মা আৰু বিষ্ণুৰ মাজত কালে তেজোমা স্তম্ভ পিলাৰ ক্ষয় কৰাই দিলে নিজৰ সিদ্ধিৰে তেতিয়া এই দুয়োজনে ভাবিব ধৰিলে ইয়াত কি তাৰপিছত এই কাল প্ৰকট হ'ল শিৱ ৰূপত ইয়াতে কি কৈছে যে ব্ৰহ্মা আৰু বিষ্ণুই সুধিলে প্ৰভু সৃষ্টি আদি পাঁচ কৃত্যৰ লক্ষণ কি এয়া আমাক দুয়োকে জনাওক ভগৱান শিৱই ক'লে মোৰ কৰ্তব্যক জনা আৰু বুজাটো অত্যন্ত কঠিন তথাপিও মই কওঁ কৃপাপূৰ্বক তেওঁৰ বিষয়ে কৈ আছো আগলি চাওক আমাৰ যি দৰকাৰ আছে আমি সেয়া পূৰা কৰিম পুত্ৰসকল সংস্কৃতত দেখিছিলে হিন্দীত আছে ইয়াত লিখা আছে পুত্ৰসকল তোমালোক দুজনে তপস্যা কৰি প্ৰসন্ন কৰা মই পৰমেশ্বৰৰ পৰা সৃষ্টি আৰু স্থিতি নামক দুই কৃত্য প্ৰাপ্ত কৰিছা কয় যে জোতাও তোমাৰ মূৰটো তোমাৰ এতিয়া কালে কৈছে তোমালোক দুয়োজনে তপস্যা কৰিলা তপেৰে ৰাজপ্ৰাপ্ত হয় এয়া নিয়ম ইহাৰে আৰু তোমালোকে তপস্যা কৰিলা আৰু তপস্যা কৰাৰ পিছত সেই তপস্যাৰ প্ৰতিফলেৰে মই তোমালোকক সৃষ্টি ব্ৰহ্মাক আৰু স্থিতি বিষ্ণু দুই কৃত্য দিছোঁ এই দুয়োটা তোমালোকৰ বহুত প্ৰিয় এই প্ৰকাৰে মোৰ বিভূতিস্বৰূপ ৰুদ্ৰ আৰু মহেশ্বৰে দুই অন্য উত্তম কৃত্য সংসাৰ আৰু তিৰুভাৱ মোৰ পৰা প্ৰাপ্ত কৰিছে মে নহয় নে হ'ব লাগিছিলে এতিয়া যি সেই কাল গীতাৰ জ্ঞানদাতা তেওঁ এতিয়া ইয়াত জ্ঞান দি আছে ব্ৰহ্মা বিষ্ণু মহেশ আৰু ৰুদ্ৰ এই চাৰিজন বেলেগ হয় ব্ৰহ্মা বিষ্ণু এয়া দুজন হ'ল ৰুদ্ৰ আৰু মহেশ এয়া দুজন বেলেগ হ'ল চাৰিজন আৰু কোৱাজন বেলেগ পঞ্চমজন মোৰ পৰা প্ৰাপ্ত কৰিছে কিন্তু অনুগ্ৰহ নামক কৃত্য আন কোনোৱে পাব নোৱাৰে ৰুদ্ৰ আৰু মহেশ্বৰে নিজৰ কৰ্মক নাপাহৰিলে হে হে মহি তেওঁলোকৰ বাবে নিজৰ সমানতা প্ৰদান কৰিছোঁ তাৰে কৈ আছে যি সেই ৰূপত থিয় হৈ আছে শিৱ ৰূপত কৈছে ৰুদ্ৰ আৰু মহেশ্বক মই নিজৰেই ৰূপ দিছোঁ অৰ্থাৎ তেওঁলোক বেলেগ হয় ইতি সিদ্ধান্ত কোন এই ৰুদ্ৰ আৰু মহেশ এওঁলোকৰ বিষয়ে কৈছে এই ৰূপ বেহ কৃত্য বাহন আসন আৰু আয়ুধ আদিত মোৰ সমানেই হয় মই পূৰ্বকালত নিজৰ স্বৰূপ ভূত মন্ত্ৰৰ উপদেশ কৰিছিলো যি ওমকাৰ ৰূপেৰে প্ৰসিদ্ধ সেয়া মহামংগলকাৰী মন্ত্ৰ সৰ্বপ্ৰথমে মোৰ মুখেৰে ওমকাৰ ওম প্ৰকট হল ওংকাৰ কোৱা বা ওম কোৱা যি মোৰ স্বৰূপৰ বোধক বোধ কৰোতা হয় অংকাৰ বাচক আৰু মই বাচ্য হওঁ এই মন্ত্ৰ মোৰেই স্বৰূপ প্ৰতিদিনে অংকাৰৰ নিৰন্তৰ স্মৰণ কৰিলে মোৰে সদায় স্মৰণ হয় অমৰ জগ ব্ৰহ্মাৰ কালৰ যি ব্ৰহ্মা বিষ্ণু মহেশ্বৰ পিতা হয় মোৰ উত্তৰৱৰ্তী মুখেৰে অকাৰ অশব্দৰ অকাৰ মানে অশব্দ আৰু পশ্চিম মুখেৰে উকাৰ অৰ্থাৎ উ আখৰৰ আৰু দক্ষিণ মুখেৰে মহ অ উৰু মহেৰে মকাৰৰ আৰু পূৰ্বৱৰ্তী মুখেৰে বিন্দুৰ আৰু মধ্যৱৰ্তী মুখেৰে নাদৰ প্ৰাকত্য হৈছে এই প্ৰকাৰে পাঁচ অবৈৱেৰে যুক্ত ওমকাৰৰ বিস্তাৰ হৈছে এই সকলো অৱয়াৰে একীভূত হৈ এই সকলো এক হৈ এই প্ৰণৱ অৰ্থাৎ ওম নামৰ এটা আখৰ হৈ গল ইয়াত চাওক ইয়াত তেওঁলোকে ইয়াক ভুল কৰি ৰাখিছে ইয়াৰ ব্ৰেকেটত তেওঁলোকে লিখি থৈছে যে এয়া এনেইতো কিতাপত নাই মূল সংস্কৃতত নাই এয়া অনুবাদকৰ্তাৰ নিজৰ বিবেচনা ওম নামা শিৱাই এয়া পঞ্চাক্ষৰ মন্ত্ৰ হয় এই পাঁচটাটো লগ লাগি এটা হৈ গ'ল পঞ্চাক্ষৰ মোক ক'ত হ'ল এই সকলো এয়া পাঁচটা হ'ল মোৰ উত্তৰৱৰ্তী মুখেৰে অকাৰ এটা আৰু পশ্চিম মুখেৰে উকাৰ দুই আৰু দক্ষিণমুখেৰে মকাৰ তিনি পূৰ্বৱৰ্তী মুখেৰে বিন্দু চাৰি আৰু মধ্যৱৰ্তী মুখেৰে নাদৰ অৰ্থাৎ এয়া পাঁচটা হৈ গ'ল এই পাঁচটাৰ এই প্ৰকাৰে পাঁচ অৱয়েৰে যুক্ত ওমকাৰৰ বিস্তাৰ হৈছে এই সমূহ অৱয়েৰে একীভূত হৈ এই প্ৰণৱ ওম নামৰ এটা আখৰ হৈ গ'ল ওম নম শিৱাই ক'ৰ পৰা আহি ইয়াত ইয়াক লিখিছে এওঁলোকে চাওক অকাৰ আদি ক্ৰমেৰে আৰু মকাৰ আদি ক্ৰমেৰে ক্ৰমশ প্ৰকাশত আহিছে ওম নম শিৱাই ইয়াৰ পঞ্চাক্ষৰ মন্ত্ৰ হৈ গল এই ওম নম শিৱাই এই অনুবাদকৰ নিজৰ চিন্তা হয় এই মন্ত্ৰ শাস্ত্ৰ বিৰুদ্ধ শাস্ত্ৰবিধি ত্যাগ কৰি মনৰ মতে কৰা পূজা এই ওম নামত শিৱাই আপোনালোকে দেখিছে মূল সংস্কৃতত ক'তোৱে উল্লেখী নাই শ্ৰীমদ ভাগৱত গীতাৰ অধ্যায় নম্বৰ আঠৰ আৰু শ্লোক নম্বৰ তেৰ এয়াই কৈছে এই কাল ভগৱানে ইয়াক গীতাৰ জ্ঞানদাতাই কালে কৈ আছে এই ব্ৰহ্মই কৈ আছে এয়া ব্ৰহ্মা বিষ্ণু মহেশ্বৰ পিতাই কৈ আছে দুৰ্গা এওঁৰ পত্নী হয় যাক প্ৰকৃতি বুলি কয় শ্ৰীমদ ভাগৱত গীতা চাব শ্ৰীমদ ভাগৱত গীতা গীতা প্ৰেছ গৌৰখপুৰ শ্ৰী জয়দাল গোবিন্দাৰ অনুবাদক অধ্যায় নম্বৰ আঠৰ শ্লোক নম্বৰ তেৰ আপোনালোকক কিছু দেখুৱাওক

উচ্চাৰণ কৰি অনুস্মণ স্মৰণ কৰি কৰি ইয়া তি ত দেহ যি শৰীৰ ত্যাগ কৰি যায় পৰমাৱতীম যি মোৰ ওম নামেৰে পোৱা লাভ হয় সেয়া তেওঁলোকে প্ৰাপ্ত কৰে ওম নামেৰে যি কতি হয় সেয়া প্ৰাপ্ত হয় এওঁলোকৰ অনুবাদ এয়া ইয়াৰ পৰা আৰম্ভ হৈছে ইয়াহ যি পুৰুষ ও ওম ওম কোৱা বা এয়া এটা আখৰ এনেকুৱা ওম হৈ গ'ল আৰু ইয়াৰ ওপৰত এটা বিন্দু ইয়াতে এটা বিন্দু লগোৱা হয় তেতিয়াও ইয়াক ওমেই কোৱা হয় এয়া চাওক এয়া ইয়াত ওম ইটি যদি ইয়াত এটা বিন্দু লগাই দিওঁ আৰু ইয়াক ওম বুলি কওঁ আৰু ইয়াৰ মহটো আঁতৰাই ইয়াত বিন্দু লগাই দিওঁ তেতিয়াও এয়া ওমেই হ'ব গতিকে ইয়াত কি লিখা আছে ইয়াত আৰম্ভ হৈছে ওম এয়া এনেকুৱা ওম যি ব্যক্তিয়ে ওম এই এক অক্ষৰৰূপী ব্ৰহ্মক উচ্চাৰণ কৰি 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 ইয়াত যেনেকৈ লিখিব লাগিছিল ব্ৰহ্মৰ এই এক অক্ষৰ ওম মন্ত্ৰৰ উচ্চাৰণ কৰি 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 মাম মানে মই নিৰ্গুণ ব্ৰহ্মৰ ইয়াত ক'ব লাগিছিলে মাম ব্ৰহ্ম মাম মানে মই ব্ৰহ্ম মানে ব্ৰহ্মৰ উচ্চাৰণ কৰি যিয়ে শৰীৰ ত্যাগ কৰি যায় চিন্তা কৰি কৰি শৰীৰ ত্যাগ কৰি যায় সেই পুৰুষে পৰম গতি প্ৰাপ্ত কৰে অৰ্থাৎ ওম নামেৰে যি লাভ হয় পুণ্যত্মাসকল যি প্ৰসংগ চলি আছিল যে পৰমাত্মা পূৰ্ণ ব্ৰহ্ম পৰমেশ্বৰ কবিৰ দেৱ আহিছিলে আৰু তেওঁ এয়াই কৈছিল যে তোমালোকে যি ভগৱানৰ পূজা কৰি আছা সাধনা কৰি আছা এওঁলোক নিজেও নাশবান এওঁলোকেও কৰ্মদণ্ড ভোগ কৰিব লাগে পাপ কৰ্মৰ কৰি অহা কৰ্মৰ শুভ আৰু অশুভ এওঁলোকেও আপোনালোকৰ তৰি ভোগে এওঁলোকৰ প্ৰাৰব্ধত যি কষ্ট থাকে সেয়া ভোগ কৰিবই লাগে তেন্তে তেওঁলোকে আপোনালোকৰ কষ্টৰ নিবাৰণ কেনেকৈ কৰিব উদাহৰণস্বৰূপে যেনেকৈ নাৰদেৱে অভিশাপ দিছিল বিষ্ণুদেৱক যিসময়ত নাৰদেৱে বিবাহ কৰাবৰ বাবে ইচ্ছা কৰি শ্ৰীভগৱান বিষ্ণুৰ ৰোগ বিচাৰিছিল হৰিৰ ৰূপ বিচাৰিছিল বিষ্ণুদেৱে দি দিলে ক'লে তথ্য তোমাক হৰিৰ ৰূপ দিলোঁ কিন্তু বান্দৰৰ ৰূপহে পালে সংস্কৃতত হৰি বান্দৰকো কয় যি কাৰণত যেতিয়া নাৰদে গম পালে যে তোমাৰ ৰূপ বান্দৰৰ বনাই দিছে বিষ্ণুদেৱে তেতিয়া তেওঁ অভিশাস দিলে নাৰদেৱে অভিশাস দিলে যে আজি মই নিজৰ এক পত্নী প্ৰাপ্তিৰ বাবে মই যি আজি কষ্ট পাইছো দুখ পাইছো নোপোৱাৰ দুখ আৰু তুমি মোৰ লগতে অভদ্ৰত ধেমালি কৰিছা তুমিও এটা জীৱন নিজৰ পত্নীক বিচাৰি হাবাথুৰি খাবা তোমাৰ আৰু তোমাৰ পত্নীৰ কেতিয়াও মিলন নহব এতিয়া যিহে অভিষাপ দিছিলে সেয়া শ্ৰী বিষ্ণু ৰফে ৰামচন্দ্ৰ দশৰথৰ পুত্ৰ অযোধ্যা ৰজাই নাৰদেৱে দিয়া অভিশাস ভোগ কৰিবলগীয়া হ'ল তাৰ পৰা বাচিব নোৱাৰিলে কোনো কাৰণতেই আকৌ শ্ৰীৰামচন্দ্ৰ ৰূপত বিষ্ণুদেৱে এজন বালিক মাৰিছিল তেওঁলোকৰ মাজত যুদ্ধ হৈছিল আৰু বালিৰ ভিতৰত এটা শক্তি আছিল তেওঁ সন্মুখৰজনৰ পঞ্চাছ শতাংশ শক্তি টানি ল'ব পাৰিছিল সুখি লৈছিল শ্ৰীৰামচন্দ্ৰই জানিছিল সেইকাৰণে এডাল বৃক্ষৰ আঁৰ লৈ তাক প্ৰতাৰণাৰে মাৰিছিল যুদ্ধত সন্মুখা সন্মুখী হওঁতে যেতিয়া শক্তি ক্ষীণ হ'ব ধৰিলে তেতিয়া বৃক্ষৰ আঁৰ ল'লে তেতিয়া বালিক মাৰিলে শ্ৰীৰাম ওৰফে বিষ্ণুদেৱে তাৰ সেই টিট ফৰ টেট অৰ্থাৎ তাৰ প্ৰতিশোধ কৰ্ম সংস্কাৰৰ ভোগ ভগিবলগীয়া হ'ল বিষ্ণুদেৱ শ্ৰীকৃষ্ণ হল অৰ্থাৎ ৰাম শ্ৰীকৃষ্ণ হ'ল আৰু সেই বালিয়েই গৈ চিকাৰী হ'ল আৰু চিকাৰীয়ে শ্ৰীকৃষ্ণৰ ভৰি বিষাক্ত কাৰ মাৰি তেওঁক বধ কৰিলে তেতিয়া শ্ৰীকৃষ্ণ নিজে কৈছিল যে ইয়াত তোমাৰ আৰু মোৰ পূৰ্বজন্মৰ ফৰটেট আছিল আজি সেই প্ৰতিশোধ ভোগ কৰিলোঁ মই ইফালে দুৰ্গাষাদেৱে অভিশাদ দিছিলে সমগ্ৰ যাদৱ কুলক ইনক্লুডিং শ্ৰীকৃষ্ণ যে তোমালোকৰ নাশ হ'ব এই কেৰাহীৰে যি তোমালোকে গৰ্ভত ৰাখি মোৰ লগত ধেমালি কৰিছিলা ইয়াৰে গৰ্ভ সজায় কি হৈছিলে যে দুৰ্গাষা দেৱ দ্বাৰকাৰ বনিত গৈ বহিলে বনি বনি মানে গাঁৱৰ ওচৰৰে নিকটতম জংঘল হয় সেই সময়ত তাতে গছ গছনি বহুত বেছি আছিল সেই বনত গৈ বহি পৰিল আৰু সিফালে শ্ৰীকৃষ্ণৰ মহিমা লীলাবোৰ দেখি যাদৱ বংশ প্ৰচুৰ অভিমানী হৈ গ'ল সাধু সন্তৰ সৈতে ঠাট্টা কৰিছিল আদৰ সেৱা কৰা নাছিলে প্ৰেদুমান শ্ৰীকৃষ্ণৰ পুত্ৰ শ্ৰীকৃষ্ণৰ পুত্ৰ প্ৰেদুমনে আৰু তেওঁৰ লগৰ দহ বিছজন ল'ৰাই তেওঁৰ সমবয়সীয়া ব্যক্তিসকলে চল্লিশ পঞ্চল্লিছ বছৰ বয়স আছিল তেতিয়া সৰু ল'ৰা নাছিলে সিহঁতে কি কুবুদ্ধি সাজিলে সিহঁতে ভাবিলে যে শুনিছিলে যে দুৰ্গা শাদেৱে তিনি কালৰ বিষয়ে জানিছিলে ভূত ভৱিষ্যত আৰু বৰ্তমান তেওঁৰ পৰীক্ষা লোৱা হওক ব্ৰহণৰ পেটত এজনী গৰ্ভৱতী মহিলাৰ পেটৰ দৰে বনালে পেটৰ দৰে আৰু ইয়াৰ বাবে পেটত এটা কেৰাহী বান্ধি দিছিল লোহাৰ কেৰাহী এটা সৰু কেৰাহী যি ৰন্ধা বঢ়া আদি কামত ব্যৱহাৰ হয় এটা দুটা পৰিয়ালৰ আৰু ইয়াৰ ওপৰেৰে বান্ধি দিছিল কিছু মেৰিয়াই দিছিল কাপোৰে আৰু ওপৰত পিন্ধাই দিলে সেই সময়ৰ মহিলাই পিন্ধা পোছাক এজন তেওঁৰ স্বামীৰ দৰে বনাই দিলে আৰু লগত দহ পাঁচজন আৰু বদমাছ ল'ৰাও গৈছিল গৈ দুৰ্ভাষাদেৱক সুধিলে যে সেই ঋষি বৰ এই দুয়োজনৰ বিয়া হোৱা বহুদিন হৈ গ'ল এতিয়া পৰমাত্মাৰ কৃপাৰে তেওঁ গৰ্ভৱতী হৈছে এওঁ তাইৰ গিৰিয়ে এওঁলোক অধৈৰ্য হৈ পৰিছে এওঁলোকে আপোনাৰ পৰা জানিব বিচাৰিছে যে এওঁৰ গৰ্ভৰ পৰা কি উৎপন্ন হ'ব ল'ৰা নে ছোৱালী আপুনিতো তিনিকালৰ বিষয়ে জানে কৃপা কৰি কওক এতিয়া দুৰ্বাষাদেৱে ধ্যানমগ্ন হৈ চালে যে ইহঁতেতো অনৰ্থক কৈ আছে এজন পুৰুষক স্ক্ৰী বনাই মোৰ সৈতে চলনা কৰিছে ক্ৰোধিত হৈ দুৰ্ভাষাদেৱে ক'লে যে এই গৰ্ভৰ জৰিয়তে যাদৱ কলৰ বিনাশ হব পুণ্যত্মাসকল সেই কাৰণতে ছাপন্ন কৌটি যাদৱ নিজৰ মাজতে প্ৰভাস ক্ষেত্ৰত যুঁজি মৰি গল আৰু লোহাৰ যিটো কেৰাহী আছিল শ্ৰীকৃষ্ণই কৈছিল যে ইয়াক খহি খহি যমুনাক পেলাই দিয়া না থাকিব বা না বাজিব বাহি অৰ্থাৎ যাৰ যোগেদি আমাৰ নাক হবলগীয়া আছে আৰু তাক তাক আমি নিজে বিনাশ করি দিও সেই লোহার গুড়িবর যমুনার পানীত দিছিল প্রবাহিত করে দিছিল সেই গুড়ির পড়া কুহিয়ার পাতর দরে ধার এবিধ ঘা উৎপন্ন হল ইকরা আর ইয়ার পাতব ইমান ধার হয় যেতে কু ঘা দেখি হয়তো যাক খাগরিও কোয়া হয় ইয়ার পাতব চোকা হয় আর তাতে আঙুলি অকান লাগি গলে এনেক যদি টানি আনব কাটি যায় আৰু ইয়াতকৈ চোকাত ধাৰ তৰোৱালৰ দৰে পাতবোৰ হৈ গল আৰু শ্ৰীকৃষ্ণই কৈছিল যে তোমালোকৰ দুৰ্বাসাদেৱে দিয়া অভিশাপ নষ্ট হৈ যাব তোমালোকে আটাইবোৰ নৰজাৰ বাবে যমুনাত গৈ গা ধুই আহা নৱজাত শিশুবোৰকো লৈ গল অভিশাপ কটোৱাৰ উদ্দেশ্যেৰে যে পানীত গৈ গা ধুম যমুনাত স্নান কৰিলে আমাৰ অভিশাপ কাটি যাব প্ৰভাস ক্ষেত্ৰ বিশেষ স্নানৰ বিষয়ে ক'লে য'ত সেই লোৰ গুৰি পেলাইছিল গুৰিৰ পৰা ইকৰা উৎপন্ন হৈছে তেতিয়া সিহঁতে নিজৰ মাজতে যুঁজিবলৈ ধৰিলে আৰু যুঁজি যুঁজি ইকৰা ওলাই এজনে আনজনক মাৰিব ধৰিলে আৰু সেইবোৰেৰে ডিঙিত মাৰিলে তৰোৱালৰ দৰে ডিঙি মূৰৰ পৰা পৃথক হ'ল এনেকৈ ছাপন্ন কোটি যাদৱ কটা কটিত মৰি গ'ল শ্রীকৃষ্ণ কই করলে হে অভিশাপ গতি পুণ্যাত্মা সকল পরমাত্মা কবির দেবে যে তুম কন রাম কাজে জাপম তাত কটে না তিন তাপম তুমি কোন ভগবানের জপ করা যার যোগে তোমার তিনি তাপ সমাপ্ত নাই হওয়া তোমার পূর্বজন্মর পাপকর্ম দুখ দূর হওয়া নাই এইবোৰ কথা শুনি তেতিয়া বহুত দুখ পাইছিলোঁ কাৰণ আমাৰ পূৰ্বপুৰুষ অশিক্ষিত আছিল পুণ্যত্মাসকল পৰমেশ্বৰ কবিৰদেৱে আহি আমাক কালৰ জালত বন্দী হৈ থকা নিৰীহ আত্মাসকলক যথাৰ্থ জ্ঞান দিয়াৰ চেষ্টা কৰিছিল এই অজ্ঞানী মূৰ্খ স্বাৰ্থপৰ ঋষি মহি গুৰুবোৰে সেই যথাৰ্থ জ্ঞানক আমাৰ ওচৰলৈ আহিবলৈ নিদিলে পৰমাত্মাই কি কৈছিলে মানুহ যেন দুৰ্লভ হে বাই মেলাই ন বাৰম্বাৰ পত্তা টুটি গেৰে ও বহৰ নালাগ अब परमात्मा क्या बताते छे भाई के खाना के सोवण और न कोई चित्त अर मित्र विसार के विसार दिया तने बालापन अपन का मित्र परमात्मा इज मोहिमार गुन गा निजई कोनी जाय आप पे आरती आप पे सजदे आप पे किंगर आप पे बजदे आप पे ताल धन धनकारा आप नचे आप देखना। সেই পৰমাত্মা স্বয়ং আহে নিজৰ দ্বাৰা ৰচিত সৃষ্টিৰ বিৱৰণ স্বয়ং কৰে বিষ্ণু মহেশ আৰু কালৰ স্থিতিৰ সৈতে তেওঁ আমাক পৰিচিত কৰে যে যিসকলক তোমালোকে পৰমাত্মা বুলি ভাবি আছা এওঁলোক মুক্তিদায়ক নহয় তোমালোকক কালৰ জালত আৱদ্ধ কৰি ৰখাৰে এওঁলোক উত্তম সাধন বন্দী কৰি ৰখাৰ তিথিক কে খাও और न कोई चित हर्षा प्रीतम विसारा बालापन का मित इस उदर के कारण जग जा चो में स्वामी पणो शर चढ़ा सरो न एको काम इतना कि कैसे भक्ति निचारे আৰু কিছুমানে ইফাল সিফালৰ পৰা শুনা জোৰাটাপলি মৰা জ্ঞানেৰে তেওঁ স্বামী হৈ পৰে মহন্ত হৈ পৰে গুৰু পদত বহি পৰে পাছত সি আৰু কাৰোৰে কথাই নুশুনে যিয়েই যিয়েই নকওঁ আমি কিন্তু কল্যাণৰ বাবে সকলোবোৰ বৰ লোকানি মই বৰ ভাৱ ত্যাগ কৰিব লাগিব যেনেকৈ পৰমাত্মাই কৈছিল নিজৰ বাণীত নিজেই কৈছে साहेब के दरबार में ये गाहक कोट अनंत चार चीज चाहते हैं ये हृदि सिद्धि मान महंते साहेब के दरबार में ऐसा कोई एक इन चारों को त्याग कह वो चाव है पुरुष अलेख इस सारियों के मोहन तो स्वामी भाविया পৰমাত্মাক পোৱাৰ বাবে সকলো ত্যাগ কৰিব লাগিব স্বামী হওনা চৌহৰা দৰা হওনা আনি ঊন কৌ বান্ধি টে কপা আছে এতিয়া পৰমাত্মাই কি কৈছে যে স্বামী হোৱাটো সহজ সংস্কৃতৰ দুই চাৰিটা শ্লোক শিকি লোৱা পাঁচ সাতটা শব্দ লিখি লোৱা পৰমাত্মাৰ বাণীয়ে শ্ৰদ্ধাল লোকক মূৰ্খ বনাবলৈ তেওঁলোককিত কৰিবলৈ এইখিনিয়ে বহুত বেছি তোমালোকৰ বাবে কিন্তু পৰমাত্মাক পোৱাৰ বাবে দৌৰা দাস দৌৰা হোৱা মানে একেবাৰে বিনম্ৰ হৈ যোৱা আৰু যিয়ে নিজৰ সন্মান আৰু প্ৰশংসা পাবলৈ এইবোৰ কৰে তেওঁলোক এনেকুৱা যেনেকুৱা হেৰাৰ গাত কোণৰ পৰিমাণ বেছি হৈ যায় তেতিয়া তাৰ শপত আপত যেন লাগে আৰু যেতিয়া ঊনখিনি কাটি পেলোৱা হয় তাৰপিছত তাক ইমান সৰু দেখা যায় তাক দেখিবলৈ কংকালৰ দৰে লাগে গতিকে পৰমাত্মাই কৈছে যেনেকৈ তুমি ইয়াত তোমাক প্ৰণাম কৰোঁ তাই ইয়াত দহ বিছজন হৈ গ'ল আৰু সিহঁতে তোমাক মহাৰাজ দেৱ বুলি কৈছে তেন্তে তুমি হৈছে সেই ভেড়াৰ ওপৰৰ কপাহ বা ঊণ আৰু তাতে কালে আটাইখিনি কাটি ল'ব তেতিয়া তুমি পুনৰাই জীৱ হৈয়ে থাকিবা

তেওঁৰ হাতত পয়সত্তৰ হাজাৰ টকা আহি গ'ল আজিৰ পৰা বিশ পঁচিশ বছৰ আগৰ কথা তেওঁৰ পয়সত্তৰ হাজাৰ টকাৰ কালেকচন হৈ গল ডিপজিট কৰি আছিল বেংকত আৰু তেওঁৰ এজন শিষ্য আছিল তেওঁৰ মাধ্যমতে জমা কৰিছিল দৃঢ় শিষ্য বহুত আগৰে পৰা তেওঁৰ সেৱা কৰি আছিল খুব সেৱা যত্ন কৰিছিল সেই শিষ্যজনে স্কীম বনাইছিল যে গুৰুদেৱ মই এটা ঘৰ বনাম কিন্তু মোৰ এতিয়ালৈকে লোন হোৱা নাই মই লোনৰ বাবে এপ্লাই কৰিছোঁ আপুনি মোক এই পয়সত্তৰ হাজাৰ টকা দি দিয়ক আপোনাক মই এক লাখ টকা দিম এতিয়া গুৰুদেৱে ভাবিলে আচ্ছা ঠিক আছে লৈ যোৱা এতিয়া সি কেনেকুৱা ঘৰ বনালে দুই লাখ টকা লাগি গ'ল গুৰুদেৱৰ পঁয়সত্তৰ হাজাৰ টকা লাগি গ'ল আৰু যি লোন লৈছিল সেয়াও বিয়াই হ'ল এতিয়া গুৰুদেৱে টকা খোজে আৰু শিষ্যই কয় আজিদিন কালি দিওঁ দুয়োজনৰ মাজতে বিবাদ হ'ল যিবোৰ তেওঁৰ আন এজন শিষ্যই কৈছিলে এই দাস পাছত শেষলৈ সেই শিষ্যজনে গুৰুক মাৰি পেলালে ৰাতি আশ্ৰমত তেওঁ অকলে আছিল পোৱা মৃত অৱস্থাত পোৱা গ'ল এতিয়া পুণ্যাত্মাসকল পৰমাত্মাই আমাক সোঁৱৰাই দিব বিচাৰে যে যি ৰোগৰ পৰা পৰিত্ৰাণ পাবলৈ তুমি সাধু সন্ত হৈছা আৰু সেই ফাঁচি আকৌ ডিঙিত পৰিধান কৰিছা

राजद्वारे यूं फिरे जो हरियाई गाए कबीर राजद्वारे रामजन तीन वस्तु को जावे कै मीठा कै मान को या माया की चाहे वा होसे होत तो होई अरै रजा हकनर पिसै पिसै अथवा मंत्री हकनर पिसै पिसै अरै চাকৰিয়ালসকলৰ পিছে পিছে ঘূৰি ফুৰে তেওঁ শন্ত নহয় আৰু তেওঁ তিনিটা কাৰণতেই ৰাজদৰবাৰলৈ যায় প্ৰথম মান সন্মান পাবলৈ মানুহে ক'ব ভাই হওঁতো মন্ত্ৰীৰ ওচৰলৈ যায় চাগে মন্ত্ৰীৰ বিশেষ মানুহ আৰু যেতিয়া যোৱা মাতৃ তেওঁলোকে প্ৰসাদ মিঠাই আদি পায় বুঢ়া আগতে প্ৰথমে বুঢ়া তিওৱা শৈক্ষিত ভালদৰে ঠালি আৰু আকৌ যোৱাৰ সময়ত দক্ষিণা দিয়ে সাধাৰণ মানুহে এক টকা দিয়ে কিন্তু সেই ৰজাসকলে মোৰ হিচাপত হাজাৰ টকা দিয়ে গতিকে কি কোৱা হৈছে ৰাজদুৱাৰে ৰামজন তিন বস্তু কান ক সন্মানৰ বাবে কাৰণ সকলোৱে তেওঁক আদৰ কৰিব আৰু কি চাহে कबीर कलियुग कठिन है संत न पूज को आदर सिमरन साची कथा कोई सुन है काने कलियुग पूजा की और पाखंडी को माने <laughs> परमात्मा है जे तो से कथा সত্য কথা যি দাসে কৈ আছে এইবোৰ কথা পৰমাত্মাই আগতে কৈছিল যে ব্ৰহ্মা বিষ্ণু মহেশ্বৰ পূজাৰ যোগ্য নহয় এই কৰ্মনাশে আপোনালোকৰ দুখ নিবাৰণ কৰিব নোৱাৰে এয়া আপোনালোকক মুক্তি প্ৰদান কৰিব নোৱাৰে এওঁলোক অবিনাশী নহয় এওঁলোক নাশ পাল গতিকে কোৱা হৈছে এই সত্য কথা আৰু এই সত্য স্মৰণ কৈ কৈ নে অতি কষ্টৰে এজন দুজনে শুনে অতি কষ্টৰে और कलयुग पूजा दम्ब की भाई पाखंडी को मान को पूजा पाखंडर पाखंडर थके तारा मंडल बैठ कर ये चांद बड़ाई खावे उदय हुआ जब सूरज कहा हास्यों छिप जावे পৰমাত্মা পৰমেশ্বৰ কবিৰদেৱে কৈছিলে যে যেতিয়া মোৰ জ্ঞান প্ৰকাশত আহিব সেই সময়ত আপোনালোকৰ জ্ঞান যি আপোনালোকে বেদ পুৰাণ এনেতো বেদ আৰু পুৰাণৰ বিপৰীত জ্ঞানহে ব্ৰাহ্মণসকলে গুৰু ঋষিসকলে দিছিল তথাপি সিহঁতে ব্ৰহ্মক সুপ্ৰিম পাৱাৰ বুলি কৈছিল ব্ৰহ্মা বিষ্ণু মহেশ্বৰক অজৰঙৰ বুলি কৈছিল তিনি লোকৰ ভগৱান বুলিও কৈছিল ৰজগুণ শতগুণ তমগুণ বুলিও কৈছিল পৰামেশ্বৰ কবিৰদেৱে কৈছে যে যেতিয়া মোৰ জ্ঞান এই তত্ত জ্ঞানৰূপী সূৰ্য উদয় হব তেতিয়া তোমালোকৰ জ্ঞান আৰু তোমালোকৰ ভগৱান এনেকৈ লুকাব যেনেকৈ তাৰ মণ্ডল বেঠকৰ পূৰ্ণিমা অৰ্থাৎ পূৰ্ণিমাৰ পূৰ্ণিমাৰ ৰাতি আৰু চন্দ্ৰটো বৰ ধুনীয়া দেখা হয় আৰু তৰাবোৰ বৰ ধুনীয়া দেখি আৰু তৰা মণ্ডলৰ ভিতৰত চন্দ্ৰক বহুত বৰ ধুনীয়া দেখি আটাইতকৈ উজ্জ্বল দেখা যায় কোৱা হৈছে যেতিয়া সূৰ্য উদয় হয় তেতিয়া চাবা যি চন্দ্ৰক দেখাত ইমান উজ্জ্বল লাগিছিল আটাইতকৈ বেছি উজ্জ্বল দেখা গৈছিল সূৰ্য উদয় হোৱাৰ পিছত তাক আৰু দেখাই পোৱা নাযায় কত গ'লহি তাৰ উজ্জ্বলতা সূৰ্যৰ আগত নিচে সামান্য হৈ পৰিগ গতিকে পৰমেশ্বৰ কবিৰদেৱে কৈছিল যেতিয়া মোৰ জ্ঞান মোৰ মহিমা প্ৰকাশত আহিব এই সূৰ্য উদয় হব সেই সময়ত তোমাৰ যিখিনি জ্ঞান আৰু এই ভগৱান অনৰ্থক হৈ পৰিব শ্ৰীমদ ভাগৱত গীতা অধ্যায় নম্বৰ দুই আৰু শ্লোক নম্বৰ ফৰ্টি ছিক্স অৰ্থাৎ ছয়াল্লিছৰ গীতাৰ জ্ঞানদাতাই স্বয়ং কৈছে এই কালে যে যেতিয়া তুমি তত্বদৰ্শী সংকট পাই যাবা তেওঁ তত্ব জ্ঞানৰ বিষয়ে কব সেই তত্ব জ্ঞানেৰে পাছত আপুনি সকলো ভগৱানৰ স্থিতিৰ সৈতে পৰিচিত হৈ পৰিব সেই সময়ত আপোনালোকৰ মনৰ স্থিতি এনেকুৱা হৈ যাব যেনেকুৱা বহুত বৃহৎ জলাশয় প্ৰাপ্তিৰ পাছত যেনেকুৱা আস্থা সৰু জলাশয় থকা ব্যক্তিৰ হয় পুণ্যত্মাসকল যি সময়তে গীতাৰ জ্ঞান প্ৰদান কৰা হৈ আছিল সেই সময়ত জলাশয়ৰ পৰা পুখুৰীৰ পৰা হ্ৰদৰ পৰা মনুষ্যৰ জীৱন নিৰ্বাহ হৈ আছিল সকলো প্ৰাণীৰে যেতিয়া বৰষুণ হৈছিল তেতিয়া দূৰ দূৰণিৰ পানী আহি এঠাইত জমা হৈ পুখুৰীৰ ৰূপ ধাৰণ কৰিছিল সেই পুখুৰীৰ ওচৰে পাজৰে বিছ ত্ৰিছটা জুপৰি বনাই লৈছিল আগৰ দিনত এনেকৈ সৰু সৰু গাঁও নগৰ গঠন হৈছিল পঞ্চাছ বিছটা ঘৰেৰে উৰে জীৱন তাৰ পৰাই গা ধোৱাৰ বাবে পানী লৈছিল আৰু সেই পুখুৰীৰ পৰাই খোৱাৰ বাবেও পানী লৈছিল তাৰ পৰাই অলপ শাক চবজি খেতিও কৰিছিল তাৰ পৰাই খেতিত পানীও দিছিল কোৱাৰ অৰ্থ এইটো যে যদি এবছৰত এবাৰ বৰষুণ নহয় তেন্তে সেই পুখুৰীৰ পানী শুকাই যায় আৰু যদি দুবছৰ বৰষুণ নহয় তেনেহ'লে আকাল পৰি সেই সকলোবোৰ নষ্ট হৈ যায় তাৰ ওপৰত আশ্ৰিত প্ৰাণী মানুহ জন্তু আৰু সেই ব্যক্তিসকল যিসকলে সৰু পুখুৰীৰ ওপৰত আশ্ৰিত তেওঁলোকে যদি বহুত ডাঙৰ সৰু বৰ পাই যায় অনুভৱবোৰ যিসকলে জগতগুৰু তত্বদর্শী সন্ত ৰামপাল দেৱ মহাৰাজৰ পৰা দীক্ষা প্ৰাপ্ত কৰিছে তথা তেওঁৱেই কোৱা ভক্তিমাৰ্গ এওঁলোকে অৱলম্বন কৰি আছে নমস্কাৰ ছাৰ নমস্কাৰ ছাৰ ছাৰ কি নাম আপোনাৰ মোৰ নাম ডক্ত কুমাৰ হয় ছাৰ সুজিত আপুনি ক'ৰ পৰা আহিছে মই বিহাৰৰ বাসিন্দা ঔৰংগা জিলা গৌৰ থানাৰ হয় সুজিত আপুনি সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা কেতিয়া ল'লে ছাৰ মই সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা সোতৰ জুনত লৈছিলোঁ দুহেজাৰ ওঠৰত সুজিত আপুনি সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা লোৱাৰ আগতে কি ভক্তি সাধনা কৰিছিলে ছাৰ এনে দেৱী দেৱতা আৰু পাথৰক পূজা কৰিছিলোঁ আৰু যোগ ইত্যাদি কৰাৰ কাৰণে আৰ্য সমাজৰ যি আপোনাৰ বাবা ৰামদেৱ যে আছে তেওঁৰ য়গা কৰিছিলোঁ তেওঁ ওম মন্ত্ৰৰ উচ্চাৰণ কৰিবলৈ কৈছিলে যোগ কৰাৰ সময়ত তাৰে উচ্চাৰণ কৰিছিলোঁ তেন্তে কি কাৰণে আপুনি সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ আহিলে চাওক ছাৰ সন্ত ৰামপালদেৱ মহাৰাজৰ শিষ্য হোৱাৰ বহুত ডাঙৰ কাৰণ আছে মোৰ কাৰণটো হৈ গ'ল যে মই যোগ কৰিছিলোঁ কিন্তু লগতে নিচাও কৰিছিলোঁ আৰু মই যদিও ডক্টৰ ডক্টৰ হোৱাৰ পিছতো মাংস খাইছিলোঁ মদ খাইছিলোঁ আৰু বহুত কিবা কিবি বেয়া কামো কৰিছিলোঁ আৰু মই ভক্তি কৰাৰ পাছতো মোৰ মনত কিবা কিবি প্ৰশ্ন আহি আছিলে কিবা কিবি কুৱেশ্যন আহি আছিলে যে মই শান্তি কিয় পোৱা নাই ঘৰত কিয় ইমান সমস্যা কাজিয়া হৈছিলে মই বেয়া বেয়া শব্দও কৈছিলোঁ মোৰ এনেকুৱা লাগিছিল যে পৃথিৱীত আন কোনো ৰাস্তাই নাই কাৰো লগতে এই সময়তে কি হ'ল যে সন্ত ৰামপালদেৱ মহাৰাজৰ যি শিষ্য তেওঁ দৃঢ়ভক্ত আছিলে তেওঁ মোক ক'লে যে আপুনি ইমান বেয়া কাম কৰে আপুনি ইমান ভাল মানুহ আপুনি এজন ডক্টৰ হৈও ইমান বেয়া কাম কৰি আছে গতিকে মই আপোনাক ভাল মানুহ বুলি নাভাবোঁ তেতিয়া মই ক'লোঁ যে কিবা ৰাস্তা আছে যদি কওক তেওঁ তেতিয়া এটা পথ দেখুৱালে যে আপুনি মোৰ লগত বলক এঠাইলৈ লৈ যাম মই আপোনাক তালৈ যোৱাৰ পিছত সেইদিনা প্ৰকট দিৱস কবিৰ চাহেবৰ প্ৰকট দিৱস আছিল তাৰপিছত মই তালৈ গ'লোঁ আগতেও হাৰিয়ানালৈ গৈছিলোঁ কেইবাদিনো থাকিছিলোঁ দিল্লীতো মই কেইবাদিনো থাকিছিলোঁ কেইবাবছৰো তাত এটা মই বহুত ধুনীয়া বস্তু দেখিবলৈ পালোঁ যে ইমান মানুহ আহিছে লাখৰ সংখ্যাত মানুহ আছিলে কিন্তু তাত মই এজনো বিৰি চিগাৰেট খোৱা মানুহ নেদেখিলোঁ মই আগতেই চিগাৰেট খাইছিলোঁ তম্বাকু খাইছিলোঁ মই বিচাৰি আছিলোঁ ক'ৰবাত চিগাৰেট ক'ৰবাত তম্বাকু পাওঁ নেকি কিন্তু ক'তো নাপালোঁ মই বহুত চিন্তাত পৰিছিলোঁ বহুত চিন্তাত পৰিছিলোঁ মই ভাবিলোঁ যে ইমান মানুহ আছে আৰু বিশেষকৈ হাৰিয়ানা মানুহেতো শুকা খায় ইয়াত বিৰি চিগাৰেটো পোৱা নাই নিশ্চয় এওঁলোকৰ মাজত কিবা কথা আছে তাৰপিছত মই ভিতৰলৈ গ'লোঁ বহুতকেইখন গেট লগোৱা আছিলে গেট নম্বৰ এক দুই তিনি চাৰি এনেকুৱাকৈ লগোৱা আছিলে গেটৰ ভিতৰত প্ৰৱেশ কৰাৰ পিছত দেখিলোঁ যে তাত বহুত মানুহে খানা খাই আছে তাত খানা খাই আছিলে আৰু আমাৰ তাত যদি চাৰি পাঁচজন মানুহে খানা খায় বিয়া ফাংচন অথবা আন কিবা কাৰ্যত তেতিয়া পাতবোৰ য'ত ত'ত পেলাই গিলাচবোৰ য'ত ত'ত পেলাই খোৱাবস্তু পৰি থাকে কিন্তু তাত ইমান মানুহে খানা খাই আছিলে কিন্তু ক'তোৱেই লেতেৰা দেখিবলৈ নাপালোঁ তেতিয়া মই ভাবিলোঁ যে ইয়াত কেনেকুৱা ধৰণৰ মানুহ থাকে তাৰপিছত মই সুধিলোঁ যে নাম উপদেশ ক'ত লোৱা হয় ময়ো এওঁলোকৰ লগত সেৱা কৰিবলৈ আৰম্ভ কৰিম য'ত মানুহে সেৱা কৰি আছিলে বিশেষ মোৰ এইটো লাগিল যে এনেতো মই বহুত ধৰ্মগুৰুৰ সৎসংগ শুনিছিলোঁ যেনে ধৰক দেৱকী নন্দন ঠাকুৰৰ সৎসংগ শুনিছিলোঁ এয়া ধৰক জয়া কিশোৰীৰ শুনিছিলোঁ চিত্ৰলেখাৰ শুনিছিলোঁ আপোনাৰ হেমলতা শাস্ত্ৰীৰ শুনিছিলোঁ সকলোৰে সৎসংগ শুনিছিলোঁ টিভিত সদায় সৎসংগ শুনিছিলোঁ মই এনেকুৱা মানুহ আছিলোঁ এদিনো সৎসংগ নুশুনাকৈ নাথাকিছিলোঁ কিন্তু তাত এটা বিশেষ কথা লক্ষ্য কৰিছিলোঁ তেওঁলোকে কৈছিলে যে সকলোতে ৰাম আছে কিন্তু তাত মই নিজ চকুৰেহে দেখিলোঁ তাততো সকলোতে ৰাম বুলি কোৱা হৈ আছে পানী দিলেও কয় ৰাম বুলি ভাত দিলেও কয় ৰাম বুলি ৰুটি দিলে কয় ফুলকা ৰাম এনেকৈ কৈ থকা হৈছে তেতিয়া মই ভাবিলোঁ যে ৰামটো এনেদৰেহে মাতিব লাগে সকলোতে ৰামটো ইয়াত আছে আমি ক'ত বিচাৰি আছিলোঁ ৰামটো ইয়াত আছে সেই সময়ত বৰষুণ বহুত দি আছিলে কিন্তু মই ৰ'ব পৰা নাছিলোঁ তেতিয়া মই ভাবিলোঁ যে হয় এওঁলোকৰ লগতে ময়ো যোগ দিওঁ ময়ো শুশ্ৰূষা কৰোঁ তাৰপিছত সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম উপদেশ ল'লোঁ নাম উপদেশ লৈ পিছত ভক্তি কৰা আৰম্ভ কৰিলোঁ সুজিত সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা লোৱাৰ পিছত আপুনি কি লাভ পালে ছাৰ লাভ যদি গনোৱা আৰম্ভ কৰোঁ তেতিয়াহ'লে চৌবিছ ঘণ্টা নহয় বাসত্তৰ ঘণ্টা পাৰ হৈ যাব বহুত লাভ পালোঁ আজিলৈকে পাই আছোঁ মই বিশেষ বিশেষ লাভ কিছুমান আপোনাক ক'ব বিচাৰিম আটাইতকৈ ডাঙৰ লাভ এইটো পালোঁ যে মোৰ যি পত্নী আছে মোৰ ল'ৰাটোৰ জন্ম সময়ত এটা ডাঙৰ অপাৰেচন হৈছিলে ডাঙৰ অপাৰেচনটো হোৱাৰ দুই তিনিদিন পিছত তাইক খোজকাঢ়িবলৈ বাহিৰলৈ পঠাই দিছিলোঁ যে অলপ বাহিৰৰ পৰা খোজকাঢ়ি অহা গতিকে তাইক খোজ কঢ়াবলৈ লৈ যোৱা হ'ল তাইৰ মাক আছিলে ভনীয়েক আছিলে কিন্তু যেতিয়া উভতি আহিলে বিচনা পোৱাৰ আগতে মাথা ঘূৰাই পৰি গ'ল পৰাৰ পাছত কথা কোৱা বন্ধ কৰি দিলে কথা বন্ধ হোৱাৰ পিছত তেতিয়া মোক চিঞৰিক ক'ব ধৰিলে তাইৰ মাক আৰু মোৰ মাও আছিলে ক'লে চোৱাচোন তাই একোৱে মাত দিয়া নাই তেতিয়া মই ভাবিলোঁ চাই লওঁ চোৱাত দেখিলোঁ যে বি পি একেবাৰে ডাউন হৈ গ'ল একেবাৰে জিৰ' হৈ গ'ল পালছো পোৱা নাছিলোঁ চকুৰ পতাও বন্ধ হৈ গৈছিলে মই বহুত ভয় খাবলৈ ধৰিলোঁ তেতিয়া মোৰ চাৰ্কেলৰ যি ডক্টৰ আছিলে মোৰ ছিনিয়ৰ ডক্টৰ সকলোকে ফোন কৰিলোঁ সকলোৱে এজন এজনকৈ আহিব ধৰিলে সেই ডক্তৰ আহি মোৰ পত্নীৰ নভ চাইছিলে আৰু এনেদৰে চাই আৰু বাহিৰলৈ যোৱা গেটেৰে ওলাই গৈছিলে যেতিয়া এনেদৰে ওলাই যাব ধৰিলে মোৰ সন্দেহ হৈছিলে যে এওঁলোকে মোক একো কিয় ক'ব খোজা নাই যে মই কি কৰিব লাগিব অক্সিজেনে দিব লাগিবনে কি কৰিব লাগিবনো ইনজেকশ্যন ঔষধৰো একো পৰামৰ্শ দিয়া নাই আৰু আন ডক্তৰক যেতিয়া মাতিছোঁ তেওঁলোকে আচলতে বাহিৰত গৈহে কথা পাতি আছিলে ঠিক আছে তেওঁলোকৰ চেহেৰাৰ পৰা তেওঁলোকৰ এক্টিভিটিৰ পৰা এইটো ভাব হৈছিলে যে তাই আৰু নাই ছাৰ মই কান্দিব ধৰিছিলোঁ কান্দি কান্দি মই ভাবিলোঁ যে তাই আৰু নাবাচিব এম্বুলেঞ্চক যেতিয়া ফোন কৰিলোঁ মোৰ ক্লিনিকলৈ এম্বুলেঞ্চ আহি থিয় হ'ল এম্বুলেঞ্চ অহাৰ পাছত এজন ডাক্তৰে ক'লে যে তাইক সোনকালে ভিতৰত বহোৱা ইমানতে যেতিয়া মায়ে গৈ তাইক চালে তেওঁৰো বিশ্বাস হ'ল যে আৰু নাই তেতিয়া মায়ে ক'লে যে পুত্ৰ এবাৰ গুৰুদেৱক মনত পেলোৱা যেতিয়া মই সন্ত ৰামপালদেৱক মনত পেলালোঁ গুৰুদেৱক মনত পেলালোঁ যাৰ পৰা নাম উপদেশ লৈছিলোঁ আমাক অমৃত জল দিয়া হয় সেই অমৃত জল যে দিছিলে সেয়া মই দিলোঁ কি ক'ম ছাৰ ইমান ডাঙৰ চমৎকাৰ মই জীৱনত কেতিয়াও দেখা নাই ইমান ডাঙৰ চমৎকাৰ হৈছিলে কিয়নো মই ট্ৰিটমেণ্ট বহুদিনৰ পৰা কৰাই আছিলোঁ কিন্তু এনেকুৱা চমৎকাৰ কেতিয়াও দেখা নাই ঔষধিও কৰিব পৰা নাছিলে অমৃত জল দিয়াৰ পিছতেই মুখত মুখ আনকি ভালকৈ খোলাও নাছিলে একেবাৰে বন্ধ আছিলে মুখ মুখখন জোৰকৈ খুলিলোঁ তাত অমৃত জল দিলোঁ কিবাকৈ আধা ঢাকনমানহে দিয়া গৈছিল সন্ত ৰামপালদেৱ মহাৰাজৰ যি চৰণা অমৃত আছিলে যি অমৃত আছিলে অমৃতজ্বল বুলি কয় সেই দিয়াৰ পিছত কিনো ক'ম ছাৰ যে এক মিনিটো হোৱা নাছিলে চকু খুলি দিলে চকু খুলিলে আৰু চকু খোলাৰ পাছত তাই সুধিলে যে ইমান ভিৰ কিয় হৈছেনো ইমান ডাঙৰ চমৎকাৰ হ'ল মোৰ লগত ভগত দেৱ ছাৰ সন্ত ৰামপালদেৱ মহাৰাজৰ বাবে যদি সন্ত ৰামপালদেৱ মহাৰাজ নাথাকিল হয় তেওঁৰ শৰণত যদি নাথাকিলোঁ হয় তেন্তে মোৰ পত্নী জীৱিত নাথাকিল হয় আৰু দ্বিতীয় লাভটো মই পালোঁ যে মোৰ যে বেমাৰ আছিলে আজি যে মোক ইমান হেল্ডি দেখি আছে ইমান সুস্থ দেখি আছে সম্পূৰ্ণ সুস্থ মই মই বহুবাৰ ব্লাড ড'নেট কৰিছোঁ বহুত ৰক্তদান কৰিছিলোঁ মই বহুত কৰিছিলোঁ কিন্তু তাৰ আগতে যেতিয়া সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণত নাছিলোঁ তাৰ আগতে কিনো কম তেজ দিয়াটো দূৰৰে কথা মূৰ ঘূৰুৱা অচেতন হোৱা ভৰি হাতে টানি ধৰা আৰু মোৰ সদায় ব্লাডৰ নাটনি হৈছিলে মোৰ মূৰত বিষ আছিলে মই সদায় খঙতেই আছিলোঁ অলপ কিবা ক'লেই মই উল্টা ফুল্টা কৈ দিছিলোঁ একেবাৰে ক্ষীণ আছিলোঁ মই মানে বেমাৰীৰ দৰে দেখা হৈছিল কিন্তু কিন্তু যেতিয়াৰ পৰা পৰমাত্মা শৰণলৈ সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ আহিলোঁ তেতিয়াৰ পৰা সকলো বেয়া এৰা খালে আৰু তাৰপিছত যে মই দালি ৰুটি খাবলৈ আৰম্ভ কৰিলোঁ সদায় সদায় আজি মই আগতকৈ বেছি সুস্থ মোৰ যে বেমাৰ আছিলে মূৰৰ বিষ অলপ যদি কিতাপ পঢ়োঁ তেনেহ'লে মোৰ মূৰত বিষ হোৱা আৰম্ভ কৰিছিলে ইয়াৰ চিকিৎসাৰ বাবে মই দিল্লীৰ ৰাম মনোহৰ লোহীয়া হস্পিটেললৈ গৈছিলোঁ তাতে মোৰ এজন পেহা আছে ডক্টৰ তেওঁ ক'লে যে তুমি ইয়ালৈ আহা গতিকে মই তালৈ গ'লোঁ তাত ডেৰ ঘণ্টা দুই ঘণ্টা মোক হিষ্ট্ৰি সুধিলে কি কৰিছিলোঁ কি কৰা নাছিলোঁ কি খাইছিলোঁ ইমানখিনি কৰাৰ পাছত মোক মাত্ৰ দুটা ঔষধেই দিছিলে যেতিয়া দুটাহে ঔষধ দিলে মোৰ এনেকুৱা লাগিল যেন যে ইমানখিনি হিষ্ট্ৰী সুধিলে মাত্ৰ দুটাহে ঔষধ দিলে সৰু সৰু ঔষধ দিলে মোৰ বিশ্বাস হোৱা নাছিল যে এইটোৰে ঠিক হ'ব আৰু সঁচাকৈ ভাল নহ'ল কিন্তু পৰমাত্মাৰ শৰণলৈ যেতিয়াই আহিলোঁ সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ সেই বেমাৰ অট'মেটিক বিনা ঔষধেৰে ঠিক হৈ গ'ল আৰু তৃতীয় লাভ এইটো হ'ল যে মোৰ এজন যি সন্তান আছে যিটো ডাঙৰ অপাৰেচনৰ বাবে জন্ম হৈছিল মোৰ পত্নীৰ গতিকে মোৰ ল'ৰাটোৰ প্ৰায় ডেৰ বছৰ বয়স হৈছিলে সি খোজকাঢ়িব পৰা নাছিল তাৰপিছত ডক্টৰে কৈছিলে তেতিয়া গয়াত ডক্টৰ সন্দীপ কুমাৰ তাত দেখাইছিলোঁ যে তাক প্লাষ্টাৰ কৰাব লাগিব তাৰ ভৰিখন অকণমান টেৰা আছিলে আৰু এজন ডক্টৰক দেখুৱালোঁ নিউৰ'লজিকেল ডক্টৰ আছিলে তেতিয়া তেওঁ ক'লে যে ইয়াৰ ব্ৰেইনত ক'ৰবাত হীৰা চেপা খাই আছে ফলিক এচিডৰ নাটনিৰ বাবে ইয়াৰ ৰাইট যি ব্ৰেইন আছে তাত অসুবিধা হৈছে সি খোজকাঢ়িব পাৰিব কিন্তু বহুত দিন লাগিব কিন্তু সম্পূৰ্ণ খোজকাঢ়িব নোৱাৰিব গতিকে এনেকৈ তাৰপিছত মই কি কৰিলোঁ কিছুমান আয়ুৰ্বেদিক ঔষধ ল'লোঁ ইফাল সিফালৰ পৰা নিজৰ মতে ঔষধ দিলোঁ তাক ঠিক আছে কিন্তু সি সম্পূৰ্ণ ভাল পোৱা নাছিলে সি খোজকাঢ়িব পৰা নাছিলে সেইবাবে তাৰপিছত মই পৰমাত্মাৰ ওচৰত প্ৰাৰ্থনা জনালোঁ পৰমাত্মাক প্ৰাৰ্থনা সন্ত ৰামপালদেৱ মহাৰাজক জনোৱাৰ পিছত কি হ'ল কিছুদিনৰ পিছত কি দেখিলোঁ যে মোৰ ল'ৰাটো থিয় হ'ব ধৰিলে আৰু সি ভৰিত ভৰ দিব ধৰিলে সি এতিয়া জঁপিয়াই ফুৰিব পাৰে মোৰ লগত আহিছে আজি সি ভগতদেৱ আৰু তৃতীয় লাভ কি হ'ল যে সি যেতিয়া খোজকাঢ়িবলৈ আৰম্ভ কৰিলে এদিন আমি খানা খাই আছিলোঁ মোৰ পত্নীয়ে খানা দি আছিলে মোক তেতিয়া কাষতে এটা কাছৰ গিলাচ ৰখা আছিলে ডাঙৰ কাছৰ গিলাচ আছিল মোৰ ল'ৰাটোৱে খোজ কাঢ়ি কাঢ়ি গৈ গৈ আৰু সেই কাছৰ গিলাচটোত পৰিল তেতিয়া কি হ'ল সেই কাছৰ গিলাচটো ভাঙি গ'ল একেবাৰে ভাঙি গ'ল ভঙাৰ পিছত তাৰ পৰা তিনিটামান জোঙা কোন ওলাই আছিল কাছৰ গিলাচটোৰ প্ৰথমবাৰ যেতিয়া পৰিছিলে তেতিয়া ভাঙি গৈছিলে যেতিয়া আকৌ এবাৰ পৰিলে তেতিয়া সি কাছৰ গিলাছটোতে পৰিলে সেয়া দেখি মই ভাবিলোঁ যে ইয়াকতো চিলাবও নোৱাৰিম ইমান ডাঙৰকৈ আঘাত পাইছিলে সি এনেকুৱা লাগিলে মোৰ আৰু যি মোৰ পত্নী আছে তাই উৎসৱ খাই উঠিল তাই যেন বেহুচ হৈ যাব এনেকুৱা লাগিছিলে তেতিয়া মই মালিকক প্ৰাৰ্থনা জনালোঁ সন্ত ৰামপালদেৱ মহাৰাজক প্ৰাৰ্থনা জনালোঁ যে হে পৰমাত্মা আমাৰ কি ভুল হৈ গ'ল এই সৰু সন্তানটোৱে কি ভুল কৰিলে ইয়াৰ এনেকুৱা কিয় হ'ল এতিয়া ইয়াক কলৈ লৈ যাম এনেকুৱা বিচাৰ আহিলে মোৰ মনলৈ আৰু বিচাৰ কৰাৰ পিছত তাক এনেকৈ ধৰি এনেকৈ ধৰি যেতিয়া মই তাক বাহিৰলৈ লৈ গ'লোঁ কি যে ক'ম ইমান ডাঙৰ চমৎকাৰ হ'ল তেতিয়া যে সি হাতখন দিয়াৰ পিছত যেতিয়া হাতখন আঁতৰাই আনিলোঁ কেৱল অকণমানহে দুখ পাইছিলে অকণমান চিন এটাহে আছিলে মানে কটাও নাছিলে এনেকুৱা চমৎকাৰ হ'ল আৰু মই ভাবিছিলোঁ যে ইয়াক চিলাই দিব লাগিব কলৈ লৈ যাম মই মই ভয় খাই গৈছিলোঁ মই নিজেই ডক্তৰ তথাপিও মই ভয় খাইছিলোঁ কিন্তু চাওক পৰমাত্মা লীলা সন্ত ৰামপালদেৱ মহাৰাজৰ একোৱেই নহ'ল ল'ৰাটোৰ আজি ল'ৰাটোৰ এটা চিনো নাই আগতে যেতিয়া সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণত নাছিলোঁ তাৰ আগতে আমাৰ আৰ্থিক স্থিতি বহুত বেয়া আছিলে আমাৰ স্থিতি ইমানেই বেয়া আছিলে যে আমি থাকিবলৈ খাবলৈও চিন্তা কৰিব লগা হৈছিলে ভাল ভাল বস্তু খাবৰ কাৰণে আমি চিন্তা কৰিব লগা হৈছিলে মোৰ আৰ্থিক স্থিতি ইমান ভাল নাছিলে মোৰ দেউতাও আছে তেওঁ নিচা ইত্যাদি কৰিছিলে তেওঁ পিছত পৰমাত্মা সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ আহিলে তেওঁ এতিয়া সুস্থ নিচা ইত্যাদি নকৰে আগতে বহুত নিচা কৰিছিলে তেওঁ নিচা কৰিছিলে দেউতাও নিচা কৰিছিলে আনকি ময়ো কৰিছিলোঁ তেওঁ নিচাৰ বাবে গাঞ্জা খাইছিলে মদ খাইছিলে তম্বাকু খাইছিলে ময়ো মদ খাইছিলোঁ মইতো ভাং মদ ড্ৰাগছ সকলো খাইছিলোঁ বহুত কাৰণ চহৰত আছিলোঁ তাত মোৰ যি চাৰ্কেলৰ মানুহ আছিলে সিহঁতে বহুত বেছি নিচা কৰিছিলে এইকাৰণে মোৰ আৰ্থিক স্থিতি ইমান বেয়া হৈ গৈছিলে মোৰ শৰীৰো বেয়া হৈ গৈছিলে আৰ্থিক স্থিতি ইমানেই বেয়া আছিলে যে মোৰ চাইকেলো নাছিলে যাবলৈ এনেকুৱা হৈছিলে ক'ৰবালৈ যাব লাগিলে টেম্পু অ'টতহে গৈছিলোঁ কিন্তু সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ অহাৰ পিছত প্ৰথমতেতো ইমান ডাঙৰ লাভ হ'ল যি নিচা কৰিছিলোঁ সেয়া সকলো দূৰ হ'ল আৰু দূৰ হোৱাৰ বাবে লাহে লাহে মোৰ শৰীৰো সুস্থ হ'ব ধৰিলে আৰু আজিৰ তাৰিখত পৰমাত্মাৰ দয়াত সন্ত ৰামপালদেৱ মহাৰাজৰ দয়াত আজি মোৰ এখন নহয় দুখন দুখন ক্লিনিক আছে আৰু আজি মালিকৰ দয়াত খোৱা লোৱা সকলো ভালদৰে চলি আছে মোৰ ওচৰত বাইকো আছে আৰু মোৰ গোটেই পৰিয়াল ভালকৈ আছোঁ আগতে বহুত কাজিয়া আছিলে কাৰণ অভাৱ আছিলে দৰিদ্ৰতাৰ কাৰণে বহুত কাজিয়া হৈছিলে কেতিয়াবা উৎসৱ পাৰ্বণত কাপোৰ কিনিব পৰা নাছিলোঁ এনেকুৱা বেয়া অৱস্থা আছিল মোৰ কিন্তু মালিকৰ দয়াত সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ যেতিয়াৰ পৰা আহিলোঁ তেতিয়াৰ পৰা সকলো ঠিক হ'ল আৰু আগতে ধাৰো বহুত লৈ থৈছিলোঁ সেয়াও অট'মেটিক লাহে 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 কমি কমি আজি প্ৰায় শেষেই হৈছে নায়েই আৰু আগতে বহুত সমস্যা আছিলে ধাৰ লোৱা মানুহেও অশান্তি দিছিলে কিন্তু বৰ্তমান কোনেও অশান্তি নিদিয়ে আৰু অট'মেটিক সকলো ঠিক হ'ব ধৰিছে মই নিজেও নাজানো ইমানবিলাক ধাৰ মই ক'ৰ পৰা মাৰিব পাৰিলোঁ সুজিত আপুনি এজন ডক্টৰ যি বেমাৰক মেডিকেল ছায়েন্সে এনেকৈ কৈ দিয়ে যে এয়া ঠিক নহ'ব কিন্তু সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ যোৱাৰ পিছত সেই বেমাৰ ভাল হৈ যায় গতিকে এয়া কেনেকৈ সম্ভৱ হৈ আছে চাওক ছাৰ সন্ত ৰামপালদেৱ মহাৰাজ সমগ্ৰ পৃথিৱীত গোটেই ভাৰতত নহয় গোটেই পৃথিৱীত এনেকুৱা এজন সন্ত হয় যিয়ে শাস্ত্ৰবিধিমতে সাধনাৰ কথা কয় আৰু শাস্ত্ৰবিধিৰ মতে সাধনা কৰাৰ বাবে লাভ হোৱাটো নিশ্চিতই সেইবাবে মোৰো লাভ হ'ল আৰু সকলোৰে লাভ হ'ব আৰু যিয়ে শাস্ত্ৰবিধি ত্যাগ কৰি মনৰ মতে আচৰণ কৰে গীতাটো কৈছে তাৰ লাভ নহয় যিহেতু শাস্ত্ৰবিধিমতে সাধনা কৰিলে লাভ হয় গতিকে মোৰো লাভ হৈছে আৰু আপোনালোকৰো হ'ব গতিকে শাস্ত্ৰবিধিমতে সাধনা কৰিলে কেঞ্চাৰ অথবা কেঞ্চাৰতকৈ ডাঙৰ বেমাৰো যদি থাকে সেয়াও ঠিক হৈ যায় সন্ত ৰামপালদেৱ মহাৰাজৰ দয়াত ছাৰ যিসকল দৰ্শকে আপোনাক আজি টিভিত চাই আছে আৰু যদি তেওঁলোকেও আপোনাৰ দৰে যদি সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম লীক্ষা ল'ব বিচাৰে তেন্তে কেনেকৈ ল'ব পাৰিব টিভি চেনেলত সৎসংগ আহে আগতেতো এটা দুটা টিভি চেনেলত সতংগ আহিছিলে আজিকালিতো বাৰ তেৰটা চেনেলত আহে তাৰে তলত হালধীয়া শাৰী আহে সেই হালধীয়া শাড়ীত যদি আপুনি মিছ কল দিয়ে তেতিয়া সেই আশ্ৰমৰ পৰা ফোন আহে তাৰপাছত আপোনাৰ ওচৰত যি আশ্ৰম আছে য'ত নাম দীক্ষা দিয়া হয় তাৰে লোকেশ্যন আপোনাক কৈ দিয়া হ'ব তালৈ গৈ আপুনি নাম দীক্ষা ল'ব পাৰে ধন্যবাদ ছাৰ আপুনি শুনি আছিলে জগতগুৰু তত্তদৰ্শী সন্ত ৰামপালদেৱ মহাৰাজৰ মংগল প্ৰৱচন অধিক জানিবৰ বাবে ভিজিট কৰক আমাৰ ৱেবছাইট ডাব্লিউ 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 ডট জগতগুৰু ৰামপাল জী ডট অ' আৰ জি সন্ত ৰামপালদেৱ মহাৰাজৰ শুভ আশীৰ্বাদত সমগ্ৰ বিশ্বতে পাঁচশতকৈও অধিক নাম দীক্ষা কেন্দ্ৰ আছে য'ত সন্ত ৰামপালদেৱ মহাৰাজৰ দ্বাৰা বিনামূলীয়া নাম দীক্ষা দি থকা হৈছে আপোনাৰ নিকটৱৰ্তী নাম দীক্ষা কেন্দ্ৰৰ ঠিকনা জানিবলৈ সম্পৰ্ক কৰক এইট টু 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 এইট এইট জিৰ' ফাইভ ফ'ৰ ওৱানত